মুনামি কিচেনলৈ আপোনালোকৰ সকলোকে আদৰণি জনাইছোঁ। আজি আপোনালোকৰ মাজলৈ আৰু এটা ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো হ'ল ভাত কেৰেলাৰ চপ। যদি আপোনালোকে ভাত কেৰেলা খাই ইমান ভাল নাপায় বা খাই আমনি লাগিছে, তেনেহ'লে এনেদৰে বনাই খাই চাবচোন। খাবলৈ বহুত টেষ্টি হয়। তেনেহ'লে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াৰ কাৰণে যা যোগাৰবোৰ হ'ল ভাত কেৰেলা, আলু, বেচন, গুড়ি জিৰা, ৰেড চিলি পাউডাৰ, কালজিৰা, নিমখ, হালধি, পিঁয়াজ, ডাঙৰ পিঁয়াজ এনেদৰে সৰু সৰুকৈ কাটি লৈছোঁ আৰু ৰিফাইন। প্ৰথমে আলু আৰু ভাত কেৰেলাকেইটা একেলগে সিজাই ল'ব। কেৰেলাকেইটা দুফাল কৰি গুটিখিনি উলিয়াই ল'ব। আলুখিনিত নিমখ, ৰেড চিলি পাউডাৰ, জিৰা গুড়ি আৰু ক'লা জিৰা অকণমান দি পিটিকি ল'ব। পিটিকাখিনিত অলপ মিঠাতেল আৰু পিঁয়াজ দি ভাজি ল'ব। ইয়াৰ পিছত ভাত কেৰেলাকেইটাত আলুৰ পিটিকা ভৰাই ল'ব। ঘুলি লোৱা বেচনখিনিত লগাই তেলত ভাজিব। ধুনীয়া ৰং এটা আহিলে নমাই থৈ দিব। ইয়াত ধুনীয়াকৈ চাহৰ লগত বা ভাতৰ লগতো খাব পাৰি। এয়া একেবাৰে সহজ ৰেচিপি হয়। তেনেহ'লে আজিৰ ৰেচিপিটো চাই আপোনালোকে কেনে পালে? ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, লগতে শ্বেয়াৰো কৰিব। আজিলৈ আহিছোঁ। ধন্যবাদ।